আপোনালোক সকলোকে মোৰ এই নতুন ইউটিউব চেনেল প্ৰিয়ংকা ব্লগলৈ স্বাগতম জনালোঁ। আজি আপোনালোকক দেখাম ডিমৰ কাৰী। তো বলক মইনো কেনেকৈ বনাইছোঁ। অতি সহজতে পিঁয়াজ দুটা সৰু সৰুকৈ কাটি লৈছোঁ, বিলাহী এটা সৰু সৰুকৈ কাটি লৈছোঁ আৰু আলু সিজাই মই কাটি লৈছোঁ আৰু আদা নহৰু জিৰা পেষ্ট মই একেলগে খুনি লৈছোঁ। তাৰপাছত মই ডিমকেইটা তেলত ভাজি ল'ম, অলপ ৰঙচুৱা হোৱালৈকে ডিমকেইটা অলপ তেলত ভাজি ল'ম। আহি গৰম হৈ গ'ল, তেল দিলোঁ আৰু এতিয়া মই পিঁয়াজখিনি তাত দিছোঁ। অলপ কালাৰ হোৱালৈকে মই পিঁয়াজখিনি ভাজিম, ভাজি তাতে মই বিলাহীখিনিও দি দিম। দি পেলাই একেলগে মই পিঁয়াজে বিলাহীয়ে ভাজিম অকণমান সময়, কালাৰ অহালৈকে, মানে পিঁয়াজখিনি অলপ কালাৰ অহালৈকে ভাজিম। To believe we were burning on the edge of something beautiful, something beautiful, selling a dream. আলুখিনি দি দিলোঁ, আলুখিনি দি এতিয়া মই গুটিখিনি একেলগে ভাজিম। ভাজি মই নিমখ দিম, আপোনালোকৰ সোৱাদ অনুসৰি নিমখ দি ল'ব যিমান দিব বিচাৰে। আৰু ৰংগুড়িও মই দি লৈছোঁ মোৰ আন্দাজত, আপোনালোকৰ আন্দাজত দি ল'ব ৰংগুড়ি। তাৰপাছত মই সেইখিনি আকৌ ধুনীয়াকৈ ভাজিম। চেনি তাতে দি দিছোঁ অলপ সোৱাদৰ কাৰণে, আৰু খাই ভাল লাগে। আপোনালোকে দিব বা নিদিবও পাৰে, আপোনালোকৰ কথা, মই দি দিছোঁ। তাৰপাছত মই খুনি থোৱা আদা নহৰু আৰু জিৰা পেষ্টখিনি তাতে দি দিম। দি পেলাই এতিয়া মই অকণ সময় ভাজিম, অলপ সময় মই ধুনীয়াকৈ ভাজিম। তাৰপাছত মই এক চামুচ মিট মচলা আৰু 2 চামুচ কাশ্মীৰ পাউডাৰ তাতে দি দিছোঁ। দি পেলাই সেইখিনি আকৌ মই ধুনীয়াকৈ অলপ সময় 5 মিনিটমান ভাজিম। ভাজি পেলাই তাতে মই পানী দি দিম, আপোনালোকৰ অনুমানত পানী দি দিব আৰু গ্ৰেভিৰ কাৰণে যিমানখিনি দিব বিচাৰে। মই মোৰ জোখতে পানীখিনি দি দিছোঁ। দি পেলাই 15 মিনিটমান ঢাকোন মাৰি থৈ দিম। এটা ফিৰিঙতি জলকীয়া দি দিছোঁ তাতে, মই ইমান জ্বলা খাব নোৱাৰোঁ কাৰণে এটা সৰু জলকীয়া দিছোঁ, আপোনালোকে যিমান জ্বলা খাব বিচাৰে দি দিব। চাইছোঁ, চাওক এয়া কেনেকুৱা হৈ গৈছে কালাৰ, চাওক ধুনীয়াকৈ উতলি আছে। আৰু মই এতিয়া ডিমকেইটা তাত দি দিছোঁ আৰু আপোনালোকে আলুখিনি হেতাখনেদি লাহে লাহে ভাঙি দিব।
লাহে লাহে আলুখিনি ডিমটো নেভাগাকৈ আলুখিনি লাহে লাহে ভাগি দিব এনেকৈ। তাৰপাছত আকৌ 5 মিনিটমান আপোনালোকে ঢাকোন মাৰি ৰাখি দিব। ডিম কাৰি ৰেডি। আৰু আপোনালোকে শেষত অলপ লং ইলাচি গুটা খুনি পেলাই অকণমান শ্লাইড দি দিব, অকণমানো সোৱাদৰ কাৰণে বা গোন্ধটোৰ কাৰণে অলপ ভাল লাগে। অকণমান দি দিব, আপোনালোকে যদি বেয়া পায় নিদিলেও হ'ব, কিন্তু ভাল লাগে দিলে ভাল লাগে খাই, তো অলপ অকণমান তাতে দি দিব। আৰু এয়া মোৰ ডিমৰ কাৰি ৰেডি। চাওক কেনেকুৱা লাগিছে মোৰ ডিমৰ কাৰি, কালাৰ চাওক। এয়া আপোনালোকে ঘৰত ট্ৰাই কৰি চাব মোৰ ষ্টাইলত। আৰু এয়া ভাতৰ সৈতেও খাব পাৰে বা ৰুটিৰ সৈতেও খাব পাৰে, মই ৰুটিৰ সৈতেই খাম। তো মোৰ ভিডিঅ'টো যদি ভাল লাগিছে, ৰেচিপি ভিডিঅ'টো, তো প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু বেল আইকন বজাবলৈ নাপাহৰিব। তো আকৌ পিছত আপোনালোকক নতুন ৰেচিপি লৈ আহিম। তো এতিয়ালৈ বাই বাই।